মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমাৰ আজি ভিডিঅ'লে তোমালোকক স্বাগতম জনাইছো। আজি আমি ক্লাছ 5 ৰ ইংৰাজীৰ লেসন নম্বৰ 3 বাৰ্ড টকৰ এক্টিভিটি 10 ৰ পৰা কৰিম। তোমালোকে মনোযোগেৰে চাই যাবা। সোৱা the annual prize distribution ceremony of your school will be held next Monday. তোমাৰ স্কুলৰ বঁটা বিতৰণী সমাৰোহ অহা সোমবাৰে অনুষ্ঠিত হ'ব। Write an email to your friend requesting him her to visit your school on that occasion. এতিয়া তুমি কি কৰিব লাগিব? তোমাৰ বন্ধু বা বান্ধৱীক তোমাৰ সেই স্কুলৰ বঁটা বিতৰণী অনুষ্ঠানত মাতি এটা ইমেইল পঠিয়াব লাগিব। এতিয়া চোৱা ইয়াত আমি ইমেইল লিখিব লাগিব। এতিয়া চোৱা আমি ইয়াত ইমেইল লিখিছো টু। আমি ইয়াত লিখিব লাগিব আমি যিজন ব্যক্তিক ইমেইল পঠিয়াম তেওঁৰ ইমেইল এড্ৰেছটো আমি ইয়াত লিখিব লাগিব। এতিয়া চোৱা আমি ইয়াত লিখিছো disarani@mail.com. Subject: You are invited to our prize distribution ceremony. Dear Disha, our school's annual prize distribution ceremony is happening next Monday. Please come and cheer for me, your Ria. আমি লিখিছো ইয়াত আমি তেওঁৰ এড্ৰেছটো লিখিছো তাৰ পিছত সাবজেক্ট মানে বিষয় তোমাক আমাৰ বিদ্যালয়ৰ বঁটা বিতৰণী সমাৰোহত নিমন্ত্ৰণ কৰা হৈছে। মৰমৰ দিশা আমাৰ বিদ্যালয়ে অহা সোমবাৰে আমাৰ বছৰেকীয়া বঁটা বিতৰণী সমাৰোহ অনুষ্ঠিত কৰিবলৈ গৈ আছে। তুমি অনুগ্ৰহ কৰি আহি মোক উৎসাহিত কৰিবা। তোমাৰ ৰিয়া। এতিয়া চোৱা let's read. These are the steps to write an email to your friend. আমি কাৰোবাক ইমেইল পঠিয়াবলৈ হ'লে এইখিনি কাম কৰিব লাগিব। চোৱা A. Click compose. Composeত ক্লিক কৰিব লাগিব। এটো composeত ক্লিক কৰিব লাগিব। B. Enter the email address of your friend who should receive your message. তুমি যাক মেছেজটো পঠিয়াব বিচাৰিছা ইয়াত তেওঁৰ এড্ৰেছটো লিখিব লাগিব। C. Enter the subject of your message in the space beside subject. তুমি ইমেইলটো কিয় লিখিছা সেই কাৰণটো ইয়াত লিখিব লাগিব। D. Write your message in the space provided. এতিয়া তোমাৰ বাৰ্তাবোৰ ইয়াত টাইপ কৰিব লাগিব। E. Now click send. এতিয়া এই send লিখা বাটনটো টিপিব লাগিব। Activity 11. Make words related to a computer, emails, etc. to complete the grid. আমি এতিয়া এই শব্দজালটো পুৰাবলৈ এনে শব্দ বিচাৰিব লাগিব যিবোৰ কম্পিউটাৰ, ইমেইলছ আদিৰ লগত জড়িত। এতিয়া চোৱা প্ৰথমতে আমি এফালে চোৱা ইয়াত দেখিছো COMPUTER কম্পিউটাৰ। গতিকে আমি ইয়াত CO লিখিম। ইয়াত আমি P লিখিম। ইয়াত আমি E লিখিম। আর কম্পিউটাৰ। তাৰ পিছত চোৱা INTERNET ইন্টাৰনেট। এটো ইন্টাৰনেট। তাৰ পিছত এইটো চোৱা PRINTER প্ৰিন্টাৰ। PRINTER। তাৰ পিছত চোৱা এইটো KEY কি BOARD keyboard। এফালে চোৱা TYPE টাইপ হল হয়নে? এতিয়া এইটো চোৱা MOUSE মাউস। এতিয়া চোৱা এক্টিভিটি 12 টাং টুইষ্টাৰ। টাং টুইষ্টাৰ মানে জিভা কেকুৰি। এটো তোমালোকে যিমান পাৰা স্পিডত ক'ব লাগিব। Say this as fast as you can. যিমান পাৰা স্পিডত ক'ব লাগিব। চোৱা blue birds below the bridge. এতিয়া তোমালোকেও ক'বা blue birds below the bridge. 6 silly sheep still asleep. 6 silly sheep still asleep. Bipul blows big blue bubbles.
People blows big blue bubbles. তোমালোকে বন্ধু বান্ধৱীৰ লগত মিলি এইবোৰ ক'বা খুব ভাল লাগিব এতিয়া চোৱা এক্টিভিটি 13 ইটস ৰিডিল টাইম চোৱা ৰিডিল মানে হৈছে সাথৰ এতিয়া সাথৰৰ সময় চোৱা ছোৱালীজনীয়ে কৈছে নেম দ্য ডেইজ অফ দ্য উইক ডেট ষ্টাৰ্ট উইথ দ্য লেটাৰ টি টি আখৰেৰে আৰম্ভ হোৱা সপ্তাহৰ বাৰ কেইটাৰ নাম কোৱা তাৰপিছত ল'ৰাজনে কৈছে থাৰ্ছডে মানে মঙ্গলবাৰ থাৰ্ছডে মানে বৃহস্পতিবাৰ দুইটা টিৰ পৰা হয়নে আকৌ ছোৱালীজনীয়ে কৈছে what two keys cannot open any door কি দুটা চাবিৰে কোনো দৰজা খুলিব নোৱাৰি keys মানে চাবি তাৰপিছত ল'ৰাজনে কৈছে a monkey and a donkey চোৱা মংকি তো কি আছে ডংকি তো কি আছে হয়নে সেইকাৰণে মংকি আৰু ডংকিয়ে কোনো দৰজা খুলিব নোৱাৰি বুলি কৈছে তাৰপিছত চোৱা 14 ৰিডিং ফৰ প্লেজাৰ ইটস এ হট সামাৰ ডে এটো এটা গৰমৰ দিন দ্য সান ইজ শাইনিং ব্ৰাইট সূৰ্য উজ্জ্বলকৈ জিলিকি আছে মানে খুব ৰদ দিছে হয়নে এভৰিৱান ইজ feeling the heat সকলোৱে গৰম অনুভৱ কৰিছে people are drinking coconut water having ice cream and taking rest under the shade of a tree মানুহে কি কৰিছে নাৰিকল পানী খাইছে আইসক্ৰীম খাইছে আৰু গছৰ ছাট জিৰণি লৈছে আমি ইয়াত দেখিছো চোৱা গছৰ ছাট জিৰণি লৈছে হয়নে two birds are sitting on the branch of a tree দুটা চৰাইও সেই গছৰ ডাল এটাত বহি আছে চোৱা আমি দেখিছো চৰাই দুটাও আছে হয়নে they are very thirsty they are unable to find water anywhere সিহঁতৰ খুব পিয়া লাগিছে আৰু সিহঁতে কতো পানী বিচাৰি পোৱা নাই তাৰপিছত চোৱা ইয়াত চৰাই দুটাই কথা পাতিছে প্ৰথম চৰাইটোৱে কৈছে এটো পেৰট হয়নে পেৰটে কৈছে I am so thirsty মোৰ বহুত পিয়া লাগিছে আকৌ এই চৰাইটোৱে কৈছে me too মোৰো বহুত পিয়া লাগিছে আকৌ ই কৈছে people are having coconut water merrily মানুহে খুব আনন্দেৰে নাৰিকল পানী খাই আছে আকৌ এই চৰাইটোৱে কৈছে but we don't get even water to drink কিন্তু আমি পানীও খাব পোৱা নাই oh god help us হে প্ৰভু আমাক সহায় কৰক A little girl is standing under the tree and listening to their discussion. এজনী সৰু ছোৱালী গছৰ তলত থিয় হৈ সিহঁতৰ আলোচনাবোৰ শুনি আছিল. She is feeling sorry for them and is rushing back home to bring them a bowl of water. তাৰপিছত সৰু ছোৱালীজনীয়ে কি কৰিলে সিহঁতৰ কথা শুনি তাই বেগাই ঘৰলৈ গ'ল আৰু সিহঁতৰ বাবে এবাটি পানী লৈ আহিলে she brings a bowl of water and places it under the tree তাই এবাটি পানী আনিলে আৰু সেই পানীখিনি গছৰ তলত ৰাখি দিলে the birds see the bowl of water and calm down and refresh themselves with that water চৰাই দুটাই সেই পানী দেখিলে আৰু তললৈ নামি আহি কি কৰিলে পানী খাই নিজকে সতেজ কৰিলে হয়নে they are very happy and fresh now সিহঁত এতিয়া বৰ খুশি আৰু সতেজ they thank the little girl for her kindness সিহঁতে সৰু ছোৱালীজনীৰ দয়াৰ বাবে তাইক thanks বুলি ক'লে she goes back happily and tells her mother about the incident তাই আনন্দ মনেৰে ঘৰলৈ গ'ল আৰু মাক গোটেই ঘটনাখিনি ক'লে Mother is very happy to hear that and appreciates her for her good deed. মাকে তাইৰ কথাবোৰ শুনি খুব ভাল পালে আৰু তাইৰ ভাল কামৰ বাবে তাইক প্ৰশংসা কৰিলে She tells her that people should always help others in need. মানুহে সদায় অভাৱত থকা লোকক সহায় কৰিব লাগে এতিয়া চোৱা 15 match the words which have the same meaning একে অৰ্থ থকা শব্দবোৰক আমি মিলাব লাগিব এতিয়া চোৱা লিটল মানে স্মল happy মানে
joyful, delighted. Need মানে want. help মানে assistance. তোমালোকেও এনেকৈ মিলাই ল'বা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমাৰ আজি ভিডিঅ'ত আমি ইমানেই কৰিলোঁ আমাৰ পৰৱৰ্তী ভিডিঅ'ত আমি বাকি ৰৈ যোৱা এক্টিভিটিজখিনি কৰিম তোমালোকে মনোযোগেৰে পঢ়া শুনা কৰিবা আজিলৈ ধন্যবাদ